হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? সকলোৱে ভালেই চাগে? মোৰো ভাল। আজি ভাবিছোঁ হোম ট'ৰ দিম, বহুতৰ ৰিকুৱেষ্ট আছিলে। চাই থাককচোন ভিডিঅ'টো, এইখনেই হৈছে আমাৰ গেট। আহকচোন ভিতৰলৈ মোৰ লগত একেলগে। এইটোৱে হৈছে আমাৰ ঘৰ। সন্মুখটো চাওকচোন কিমান ধুনীয়া ফুল লগাই থৈছে মায়ে। এইটো হৈছে গেৰেজ, তাতে গাড়ী থৈ দিয়ে। এয়া গোটেই ফুল লগাই থৈ দিছে ইমান ধুনীয়াকে। গোটেইখিনি আপোনালোকক অকণ অকণ দেখাই দিছোঁ। এতিয়া আহকচোন ভিতৰলৈ। এইটোৱে হৈছে ড্ৰয়িং ৰুম। এয়া চাওকচোন কিমান ধুনীয়াকৈ সজাই সজাই থৈ দিছে। এয়া ইমান মৰম লাগিছে। এয়া মা দেউতাৰ ফটো, এয়া আমাৰ ফেমিলি সবৰে ফটো। এয়া দাদা বৌৰ বিয়াৰ ফটো। এতিয়া আহিলোঁ ডাইনিং ৰুমলৈ। এইখনে হৈছে ডাইনিং, ছিক্স ছিটাৰ হয় এইখন। এইটো হৈছে ফ্ৰিজটো। বাচন থৈ দিয়ে ইয়াতে। এইটোৱে হৈছে আমাৰ কিটচেনটো। এইবিলাক টেমাবিলাক এনেকৈ থৈ থৈ দিয়ে। এতিয়া বলকচোন ওপৰলৈ যাওঁ। এয়া ওপৰ আহি পাই গ'লোঁ। এইটো পাৰ্ট বনাই হোৱা নাই, এইটো হ'ব ড্ৰয়িং ৰুম হ'ব। এইটো ইয়াৰ পৰা বাহিৰখন ধুনীয়াকৈ দেখি থাকি। আহিলোঁ, এইটো হ'ব ডাইনিং ৰুম, লগতে আছে কিটচেনটো।
এটা বেসিন লগোৱা হৈ গল। এটো হ'ব কিচেন, এটা টাইলস লগোৱা হৈ গল আৰু অলপ কাম বাকী আছে। আৰু এইটো হ'ব মাষ্টাৰ বেডৰুম। এয়া চাওক এখন আমাৰ বেলকনি। এতিয়া আহিছে দৈ হ'বলে। এইটোৱে হ'ল মোৰ চোফাৰটো। ৰাজা চোফাৰ হয়। এইখন আছে ছেত্ৰী। এইখন চাওক, এইটো হৈছে শ্ব'কেছটো। বস্তুবিলাক ধুনীয়াকৈ সজাই সজাই থৈ দিছোঁ। গেষ্ট ৰুম, এখন হৈছে মোৰ ছিংগল বেডখন।
ৰেগটো তেনেকৈ থৈ দিছোঁ। এডাল হৈছে মোৰ ৰেগডাল। এই গেষ্ট ৰুমৰ লগতে আছে এখন বেলকনি, ইয়াতে ফুল লগাবলৈ বহুত ভাল, কিন্তু মই এতিয়া সময় সুবিধা পোৱা নাই লগাবলৈ। এজোপা চাওকচোন আম, একদম পুৰা আমৰ দিনত হাতে ছিঙি খাব পৰাকৈ লাগি থাকে। ইয়াতে মই ফুল আনি পেলাই লগাব লাগিব, এতিয়া লগোৱা হোৱা নাই। এইটো হৈছে মোৰ ডাইনিং ৰুম। এইখনে হৈছে মোৰ ডাইনিং, ছিক্স ছিটাৰ হয়। এইটোৱে হৈছে মোৰ বেডৰুম, এইখন হৈছে মোৰ মাষ্টাৰ বেডখন। Thank you.
এইটো হৈছে মোৰ ওয়ার্ডরোবটো। কালারটো বহুত বেছি মোৰ ভাল লাগে, পিঙ্ক কালারটো মই এনেও বেছি ভাল পাওঁ। পিঙ্ক আৰু হোৱাইট বহুত মৰম লাগে মোৰ ওয়ার্ডরোবটো। এইখন হৈছে মোৰ ড্ৰেছিংখন। এডাল হৈছে মোৰ আলনাডাল। আলনাডালত কাপোৰ ধুবলৈ বহুত ভাল। দৰাৰো আছে, এয়া মই এনেকৈ ইস্ত্ৰি আৰু কিবা কিবি বস্তু মই এনেকৈ সোমোৱাই থৈ দিছোঁ ইয়াতে। বেডৰুমৰ লগতে আছে বাথৰুমটো, বাথৰুমটো দেখাই দিওঁ এবাৰ।
আজিলে ইমানতে সমাপ্ত করো। যদি ভাল লাগে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করব। বাই বাই, লাভ ইউ গাইজ, বাই বাই।